हेलो फ्रेंड्स, আপোনালোকক স্বাগতম জনাইছো মোৰ YouTube চেনেল ৰে। ফ্রেন্ডস, আজি বহুত দিনৰ মত আপোনালোকক এটা চেলেঞ্জলৈ স্বাগতম জনাইছো। কিন্তু চেলেঞ্জটো ভাইটি আৰু মই নকৰো, নিউ চেলেঞ্জাৰ আছে আৰু চেলেঞ্জাৰ কিটা দেখিলে আপোনালোকক একদম মন মনে ভাল লাগি যাব। ইমান ধুনীয়া চেলেঞ্জাৰ লৈ আহিছো এবাৰ। আৰু ফ্রেন্ডস, বহুত দিন মানে চেলেঞ্জ চেলেঞ্জ কৰা নাই আৰু ভাইটি অলপ প্ৰবলেম হৈ আছে, সেইটো কাৰণে কি কিছুদিন চেলেঞ্জ কৰিব নোৱাৰিব। সেইটো কাৰণে পাৰিলে নিউ নিউ চেলেঞ্জাৰ আনি পেলাই চেলেঞ্জ কিছুমান কৰিম, আপোনালোকে চাব আৰু আৰু ছাপোর্ট কৰিব। আৰু ফ্ৰেন্ডছ, আজি চেলেঞ্জটো হ'ব মানে এক কাৰী আৰু ৰুটি চেলেঞ্জ। আৰু আজি বলক আপোনালোকক চেলেঞ্জাৰ কিটা চিনাকি কৰি দিওঁ। एकदम इन्होंने वक्त बदल दिया, जज्बात बदल दिए, जिंदगी बदल दी। 119 पे इतनी अच्छी पार्टनरशिप चली। ओ भाई, मारो मुझे मारो। नहीं, ये मजाक हो रहा है। एक सेकंड यार, मजाक हो रहा है। नहीं আৰু ফ্ৰেন্ডছ, বলক নহলে এতিয়া চেলেঞ্জাৰ কিটা স্নেহ কৰি দিওঁ। আহা, এটা এটাকে প্ৰথম তুমি আহা, আহি যোৱা। আৰু এতিয়া ছেকেণ্ডটো আহা, আৰু থাৰ্ডটো চাওক। আজি চেলেঞ্জাৰ কিটা সৰু সৰু চেলেঞ্জাৰ। আৰু ফ্ৰেন্ডছ, আজি ইহঁতে চেলেঞ্জ কৰিব। আৰু প্ৰথম তোমাৰ নামটো কোৱা। মাই নেম ইজ কৃষ্ণা বিশ্বাস। কৃষ্ণা বিশ্বাস। আৰু তোমাৰ নাম? মাই নেম ইজ পঞ্জুমতি দাস। আৰু তোমাৰ নাম? ৰুঞ্জুন দাস। ৰুঞ্জুন দাস। আৰু আগে পিছে এনেকে চেলেঞ্জ কৰিছা নে? কৰিছো আমাৰ চেনেলত। চেনেল? তোমালোকৰ চেনেল আছে নেকি? আছিল। আৰু ফ্লপ হ'ল। আৰু ফ্ৰেন্ডছ, বলক নহলে এতিয়া ইহঁতৰ মানে বস্তুখিনি ওলাই দিওঁ। আৰু আজি চেলেঞ্জটো এনেকুৱা, সিহঁতৰ সৰু পোৱালী একো পানিছমেণ্ট নাই। সিহঁতে যোনে জিকে চেলেঞ্জটোত, আজি এটা সিহঁতক গাব্বা দিম। আৰু ফ্ৰেন্ডছ, আজি সিহঁতে যদি জিকে সিহঁতক এটা প্ৰাইজ দিম। এইটো হল প্ৰাইজ, চাওক, একদম চকলেট পুৰা ভৰ্তি হৈ আছে, চকলেটৰ বাকচ। এইটো দিম আৰু জিকিলে সিহঁতৰ সৰু ল'ৰা ছোৱালীক কি পানিছমেণ্ট দিম। জিকিলে এইটো দিম আৰু হাৰিলে একো নাপায়, বাছ সেইটোৱে। আৰু ফ্ৰেণ্ডছ, ইহঁতৰ জিকিব, কোনে জিকিব? মই নহলে জিকা, কোনে জিকিব? তুমি জিকিবা। Kuch bhi. All up and about, ready to go out. But then I thought, man, what's the point? The arrows feel blind, tears are running fast. So apathy is all I've got. And I know it's hard to keep up sometimes. And I know I just want to. আৰু কেনেকুৱা লাগে সৰু পোৱালিকেইটা চেলেঞ্জ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। লাহে লাহে, ইমান স্পীড কৰিব নালাগে, লাহে লাহে। মনত ৰাখিবা, জিকিলে হেৰি চকলেটৰ বাকচ। লাহে লাহে, ইমান স্পীড খাব নালাগে না। ইয়াৰ দুখন আছে, তাৰো দুখন। খাতে যাও, খাতে যাও। আজি অলপ কেমেৰাটো লৰিছে দেই, আপোনালোকে এইটো ইগনোৰ কৰক। খাতে যাও, খাতে যাও। তিনিখন শেষ কৰি দিছে, শেষ কৰি দিলে, শেষ পাঁচযোৰ শেষ। কোনে জিকিব এতিয়া?
সৰু পোৱালি কিন্তু আমাৰ থাকি ভাল চেলেঞ্জ কৰিছে পুৰা খাইছে দেই পোৱালিকেইটাই মই নাই এফালে ইয়ালৈকে চাই আছো জিকিলে এটা জিকে দেখিলে পোৱালিকেইটা কেনেকুৱা স্পীডত খাইছে বা আমি এনেকে স্পীডত খাব নোৱাৰো কত গাত মানে কবাত ডিঙিত লাগে বুলি কিবা লাগে বুলি ইমান ভয় খাওঁ কিন্তু সিহঁতে এইবিলাক ভয় চয় নাই পোৱা মানে খালি এটা কম্পিটিশ্যন সিহঁতে জিকিব লাগে বাছ সেইটো সেই হিচাপত সিহঁতে খাইছে সেইটো কাৰণে এইজনীও কম নহয় গোটেইডাল কণী মুখত ভৰাইছে আৰু তথাপিও এতিয়া জিকিছে আমাৰ পঞ্জু সেইটো কাৰণে এতিয়া সি পাব প্ৰাইজ আৰু ইহঁতে পাব আলুগুটি এটা লোৱা বক্স এইটো কিমান দিন চলিব তোমাৰ কিমান দিন চলিব আৰু ফ্ৰেণ্ডছ আজি ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰি জনাব আৰু এটা নেক্সট মানে চেলেঞ্জত আপোনালোকৰ লগত মানে আহিম তেতিয়ালৈ বাই বাই আৰু এটা নেক্সট চেলেঞ্জত লগ পাম বলক চবে বাই বাই দি দিয়া আৰু কিবা কবা নেকি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা কথাটো আজি যদি চেলেঞ্জটো ভাল লাগিছে দাদা চেনেলটো ছাবস্ক্রাইব কৰি দিবা আৰু লাইক কমেন্ট কৰি দিবা বাই বাই।